এই খং অভিমানবোৰ বেছি দিন নাৰাখিবি ৰবৰ নিচিনা গলি গৈ ছিঙি যোৱা চান্স থাকে নহয় শুনা সংযুক্তাৰ মনোভাৱটোৱে মোক কষ্ট দিছে মোৰ একদমেই বিপৰীত মই তহঁতৰ লগত মিলি থকাৰ কথা ভাবোঁ আৰু তাই সিফালে মিলিবই নোৱাৰে হ'লেও তই এনেকৈ খং কৰি থাকিলেতো নহ'ব খং নকৰিলে আমাৰ পুৱতিৰ দৰে মূৰত নাচিব এটা কাম কৰিবি নহ'লে তাইক কেইদিনমান খুৰীয়েকহঁতৰ ঘৰলৈ পঠিয়াই দে হয়তো তাইৰ সেই শান্তিপূৰ্ণ অকলশৰীয়া পৰিৱেশটো মনত পৰি আছে সেইকাৰণে কিজানি তাইৰ মনটো অশান্ত হৈ আছে তাত গৈ কিছুদিন থাকি আহিলে ঠিক হৈ যাব গ'লে যাব কিন্তু মই নাযাওঁ কাৰণ এইকেইদিন দেউতাৰ ওচৰত থাকিব লাগিব ঠিক আছে দে নালাগে যাব তই ভালে হ'ব তোৰ পৰা দূৰলৈ গৈ কিছুদিন থাকিলে তোলৈ মনত পৰিব তাইৰ তেতিয়া নিজৰ একান্ত সময়ত তোৰ কথাবোৰ ভাবিবলৈ সক্ষম হ'ব তেতিয়া তই ওচৰত থাকিও বুজাব নোৱাৰা কথা দূৰত যোৱাৰ কাৰণে তাই বুজিবলৈ সক্ষম হ'ব তেন্তে তাকেই কৰিম মুঠতে মোক শান্তি লাগে যেনেকৈ নহওক আহিব দে শান্তি আহিব দূৰত তই মানুহক বহুত কথা শিকায় মই মোৰ অভিজ্ঞতাৰ পৰা কৈছোঁ খা চাহ খা মোক ৰত্নৰ পৰা আঁতৰত পঠিয়াবলৈ ভাল ষড়যন্ত্ৰ কৰিছে সেইবোৰ সকলো দুই গিৰিয়েক ঘৈণীয়েকৰে বুদ্ধি মই ক'লে ইহঁতে ৰত্নৰ পৰা ভাল সুবিধা আদায় কৰিব পাৰিবতো ইহঁত কিন্তু বিৰাট চালাক মোক পঠিয়াৰ কথা ভাবিছ নহয় মইহে তহঁতক ক'লৈ পঠিয়াওঁ চাই থাক মই ৰত্নক এৰি ক'তো নাযাওঁ আৰু গ'লেও ইয়াৰ পৰা দূৰলৈ মই লগত লৈহে যাম বাইদেউ চাহ দিয়া বাইদেউ আমাৰ ৰত্নক কিন্তু মানিব লাগিব সি অলপো সলনি হোৱা নাই লোক ৰত্নই পৰিয়ালৰ মূল্য বুজে আৰু সেয়ে সি কেতিয়াও সলনি নহয় চাবাচোন আমাৰ ৰত্নই সংযুক্তাক সলনি হ'বলৈ বাধ্য কৰাই দিব কাৰণ সংযুক্তৰ অভিপ্ৰায় সি বুজি পাইছে সকলোৱে মানে মোৰ বিৰুদ্ধে কথা পাতিছে কোনো কম নহয় সিহঁতে মোৰ পিছত কথা আলোচনা কৰে আৰু মোৰ পৰা ভাল ব্যৱহাৰ আশা কৰে ভগৱানে তহঁতক ক্ষমা নকৰিব মোক বেয়া সজাইছ নহয় তহঁতেও পাবি শিক্ষা সংযুক্তা তুমি তাত ৰৈ আছা ৰৈ থকা নাই জাষ্ট আহিছোঁ চাহ খালানে খালোঁ আমাৰ লগত বিস্কুট এখনেই খোৱা নাই নাখাওঁ দিয়ক মই ৰুমলৈ যাওঁ আপোনালোকে ধুনীয়াকৈ নিশ্চয় কিবা ইণ্টাৰেষ্টিং কথাই পাতিছে পাতক মই আমনি নকৰোঁ
মই আহোঁ ৰ'ব। তাই বাৰু আমি আলোচনা কৰি থকা কথাবোৰ শুনিলে নেকি? শুনিছে যদি বৰ বেয়া কথা হ'ল। বাইদেউ আমাৰ কথা শুনিলে নেকি? তাকে নাই শুনা চাগে। শুনিলেতো মনে মনে গুচি নগ'লেই হয়। কিবা নহয় কিবাটো ক'লেহেঁতেন। নিশ্চয় শুনা নাই। তাকে নুশুনিলেই ভাল। মা বেয়া নাপালে আপোনাক কথা এটা কওঁ। কোৱা, মইনো আৰু তোমাক বেয়া পাব পাৰোঁনে? মা আপুনি এওঁক বুজাবচোন ডক্টৰৰ ওচৰলৈ যোৱা কথাটো। মই ক'লে এওঁ আওকাণ কৰে। হ'ব দিয়া, বুজাম। আচলতে সি চাগে ভয় কৰিছে। পুৰুষ এজনে সন্তান জন্ম দিব নোৱাৰা কথাটো মানি ল'বলৈ টান পায়। এয়া সিহঁতৰ কাৰণে বৰ সহজ নহয়। সেইকাৰণে হয়তো বাবাই টেষ্ট নকৰি সেই ভয়ৰ পৰা আঁতৰিব বিচাৰিছে। পৰি, তুমি তাৰ ফিলিংছটো বুজি পোৱাটো উচিত। বুজি পাওঁ মা, কিয়নো নুবুজিম। কিন্তু তেওঁৰে হওক বা মোৰেই দুখ হওক, কথাটোতো একেটাই। ভয় কৰি পিছুৱাই থাকিলে সমাধান কেনেকৈ পাম? ডক্টৰেহে সমাধান দিব পাৰিব। মোৰ যদি প্ৰব্লেম থাকিলে হয়, মোকোতো নিশ্চয় তেওঁ ডক্টৰৰ ওচৰলৈ লৈ গ'ল হয়। নিনিলে হয় নেকি কওকচোন? নিলে হয়। তেনেহ'লে তেওঁ যোৱাটো উচিত নহয়নে মা? হ'ব দিয়া, মই তাক বুজাবলৈ চেষ্টা কৰিম। এওঁ মান্তি হ'লেই হয় আৰু। মোক ইমানে বেয়া পালানে? মোক মাতাই নাই আজি, আৰু মোৰ ফালে নোচোৱাও। দিনটো মাতিবা মাতিবা বুলিয়ে ৰৈ আছিলোঁ, কিন্তু নাই, তুমিতো মোক একেবাৰে নোহোৱা বুলিয়ে ভাবিছা। তুমি যদি এনেকুৱা কৰা, মই দেখোন জীয়াই নথকাই ভাল। ৰত্ন, মই কিবা কৈছোঁ, তুমি শুনিছানে নাই? শুনিছোঁ, কৈ থাকা যি কথা আছে। এনেকুৱা অৱহেলা নকৰিবা না মোক। প্লিজ মোৰ লগত কথা পাতা। কথানো কি পাতিম? কথা পাতিলেই দেখোন কাজিয়া হয়, আৰু মই কাজিয়া বেয়া পাওঁ। আমাৰ ঘৰৰ কোনো মানুহেই কাজিয়া ভাল নাপায়, এক্সেপ্ট পুৱতি। তাই যি অলপমান
আগতে তাই থাকোঁতে কেতিয়াবা কাজিয়া হৈছিল আৰু এতিয়া তুমি অহাৰ পাছত কাজিয়া হয় কাৰণ একেটাই আপোন পেটীয়া স্বভাৱ কি অঁ সংযুক্তা খং নকৰিবি খং কৰিলে তই ৰত্নক হেৰুৱাবি আৰু সেই ভুল তই কৰিব নোৱাৰ নিজকে চম্ভাল অলপ শুনিছ নহয় তুমি চিন্তা নকৰিবা আমাৰ ঘৰৰ মানুহে বা মই তোমাৰ গায়িকা হোৱাৰ সপোন ভাঙিব নোখোজো তুমি তোমাৰ ইচ্ছা পূৰণ কৰিব পাৰিবা শুনা তুমি গাঁৱলৈ গৈ অলপ মনটো ৰিফ্ৰেছ কৰি আহা নতুন পৰিৱেশত চাগে তুমি অলপমান আনকমফৰ্টেবল হৈ আছা সেয়ে এইবোৰ হৈ আছে তাৰ পৰা আহিয়ে তুমি সংগীতৰ কামত লাগি যাব পাৰিবা কোনেও তোমাক আমনি নকৰে ৰত্ন মোক ক্ষমা কৰি দিয়া মই নভবা নিচিন্তাকৈ তোমাক নক'বলগীয়া কথা কৈ মনত কষ্ট দিছোঁ মই কথাবোৰ বুজিবলৈ চেষ্টা কৰা নাছিলোঁ তোমাৰ শান্তি যে ঘৰখনৰ মানুহৰ লগত আছে সেয়া মই বুজিব পৰা নাছিলোঁ তোমাক কেৱল মোৰ বুলি ভাবি মোৰ এই অধিকাৰ দেখুৱাব বিচাৰিছিলোঁ মূৰ্খৰ দৰে বৌহঁতৰ লগত তৰ্ক কৰিলোঁ মই মোৰ ভুল বুজিছোঁ ৰত্ন সেয়ে মোক ক্ষমা কৰি দিয়া মই কলৈকো নাযাওঁ মই তোমাৰ ওচৰত থাকিহে শান্তি পাওঁ আচলতে কি জানা মই এনেকৈ যৌথ পৰিয়ালত ডাঙৰ দীঘল হোৱা নাই যে সেই পৰিয়ালৰ মৰম বুজাত অসুবিধা হ'ল আৰু জানাই মা দেউতা নোহোৱা ছোৱালী সেইকাৰণে পদে পদে ভুল হয়েই হ'ব দিয়া তুমি নাকান্দিবা প্লিজ মই চকু পানী বেয়া পাওঁ চোৱা এটা ডাঙৰ কথা কি জানা প্ৰতিটো সম্পৰ্কই মূল্যৱান আৰু প্ৰতিটো সম্পৰ্ককে আমি মৰমেৰে আগুৱাই নিব লাগে মই ঘৰখনৰ মানুহক ভাল পালে তোমাৰ প্ৰতি মোৰ মৰম কমি যাব বুলি কিয় ভাবা নকমে কেতিয়াও তুমি আৰু মই জানো এটা নহয় হয় তেন্তে আমাৰ মৰমৰ ওপৰত বিশ্বাস ৰাখা মই কেৱল তোমাৰ বুজিছানে সুৰভি তোমাক কথা এটা সুধো তুমি বেয়া পাবা নেকি সোধা তোমাকনো আৰু মই বেয়া পামনে এতিয়াতো তুমিয়েই মোৰ একমাত্ৰ সংগী যাৰ লগত মই মোৰ মনৰ কথাবোৰ শ্বেয়াৰ কৰিব পাৰোঁ গতিকে তুমিও তোমাৰ মনৰ সকলোবোৰ কথা মোৰ লগত পাতিব পাৰা কেতিয়াবা কেনেকুৱা অনুভৱ হয় জানা যোৱা জনমত তুমি চাগে মোৰ নিজৰে ভনী আছিলা সেইবাবে এই জনমত মই তোমাৰ পৰা ইমান মৰম পাইছোঁ হ'ব পাৰে জানানে তোমাৰ বাবে মোৰ বহুত চিন্তা হয় তোমাৰ ইচ্ছাবোৰ ভগৱানে যেন সোনকালে পূৰণ কৰি দিয়ে তাৰ বাবে মই সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আচলতে মই কি ক'ব বিচাৰিছিলোঁ জানা কি তুমি গৌৰাংগক ওচৰ চাপিব দিয়া নাই তেওঁৰ লগত তুমি সম্পৰ্কও কৰিব বিচৰা নাই তাৰ বাবে ত্ৰিদীপে তোমাক একো প্ৰশ্ন কৰা নাইনে কৰিছে প্ৰশ্ন ইনফেক্ট সিহঁতে এতিয়াও আশাবাদ দিয়া নাই যদিও মই কৈছোঁ যে প্ৰেম নথকা মানুহৰ লগত মই জীৱনটো আগবঢ়াব নোৱাৰোঁ হয় নেকি
ভালে কৰিছা কথাষাৰ কৈ, কিন্তু এটা কথা নহয়, তুমি ত্ৰিদীপক তোমাৰ নিজৰ মনৰ কথা কেনেকৈ ক'বা? সুৰুজমুখী, আপোনালোকৰ মনোৰঞ্জনৰ বাবে এই সপ্তাহৰ বিশেষ প্ৰশ্ন। পৰীৰ প্ৰথম স্বামীৰ নাম কি আছিল? এ অজয়, বি বিজয়, চি শেখৰ, ডি উজ্জ্বল। শুদ্ধ উত্তৰটি বাছনি কৰক আৰু আপোনাৰ নাম, ঠিকনা, বয়সৰ সৈতে প্ৰেৰণ কৰক আমাৰ হোৱাটছএপ নম্বৰ 7029888021। শুদ্ধ উত্তৰটি লাভ কৰক প্ৰাইড প্লেক্সৰ বিশেষ উপহাৰ। Episode 440 of Surujmukhi unfolds with a gripping emotional intensity, presenting a family caught in the storm of an unavoidable and life-changing decision. The episode centers on the urgent need for a kidney transplant, yet the true conflict lies not in the medical diagnosis, but in the emotional turmoil that follows. The story explores how a single medical requirement can shake the very foundation of relationships, forcing each family member to confront fear, responsibility, and the depth of their love. Rather than relying on dramatic confrontations, the narrative builds its power through silence, hesitation, and the invisible weight of expectation that lingers in every room of the house. The episode begins inside a home that feels unfamiliar despite being filled with familiar faces. The usual warmth of conversation is replaced with uncomfortable pauses and cautious glances. Each character attempts to behave normally, but their actions lack conviction. The hospital's confirmation about the transplant has changed everything. Even the smallest tasks feel heavy, as though the family is moving through thick air. The silence between them is not empty. It is loaded with unsaid questions. Who will step forward? Who will bear the risk? These thoughts remain unspoken, yet they echo loudly in everyone's mind. The emotional distance between family members grows, not because of a lack of love, but because each person is afraid to reveal their vulnerability. As the narrative shifts back to the hospital, the doctor calmly reiterates the seriousness of the situation. Time is limited, and delays could worsen the patient's condition. The medical process is explained with clarity, emphasizing compatibility tests and surgical procedures. However, the doctor's professional tone contrasts sharply with the family's emotional chaos. For the doctor, it is a procedure with defined steps. For the family, it is a personal sacrifice that demands courage beyond measure. The consultation does not bring comfort. Instead, it makes the reality more concrete. The next step cannot be avoided any longer. Back at home, the tension escalates in subtle yet powerful ways. One family member isolates themselves, trying to gather strength and think rationally. Yet logic provides little relief when the heart is burdened. The thought of surgery, of possible complications, and of permanent physical impact creates waves of fear. At the same time, the image of their loved one struggling for survival deepens the emotional conflict. The plea for help is no longer indirect. It becomes personal and immediate. A heartfelt request for someone to come forward hangs in the air, fragile and desperate. The moment is not filled with loud arguments but with trembling voices and tearful eyes. It becomes clear that everyone wishes to help, yet fear stands firmly in their path. As the episode approaches its climax, the characters confront a painful truth. Love alone does not eliminate fear. Each individual must weigh their own physical safety against the life of someone they cherish. This internal struggle is portrayed with sensitivity and realism. No one is presented as selfish, and no one is entirely fearless. The narrative highlights how bravery is not the absence of fear but the decision to act despite it. Slowly, conversations begin to replace silence. Honesty replaces avoidance. The family starts to understand that unity, rather than pressure, is what they need most during this crisis. The episode concludes without offering a final answer, leaving viewers suspended in anticipation. The decision about the kidney transplant remains pending, but something has shifted within the family. They are no longer hiding from the reality of the situation. Instead, they are beginning to face it together.
The closing scenes emphasize that the greatest battles are often internal, fought within the quiet spaces of the heart. Episode 440 stands as a moving portrayal of sacrifice, vulnerability, and the complex strength required to choose hope in the face of fear.